নমস্কাৰ আপোনালোকে চাই আছে ঈশান নিউজ আৰু ষ্টুডিঅত আছো মই প্ৰিয়ংকা আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ বহিৰাজ্যলৈ কৰ্মসংস্থাপনৰ বাবে গৈ সন্ধানহীন হৈ আছিল দুগৰাকীকৈ ব্যক্তি পাথাৰকান্দিৰ দুগৰাকীকৈ ব্যক্তি সন্ধানহীন হৈ আছিল ইয়াৰ পিছতে এতিয়া এগৰাকী ব্যক্তিৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে অন্ধ্ৰপ্ৰদেশত আৰু এই মুহূৰ্তত জনাই আছো এই বিশেষ খবৰটো বহিৰাজ্যলৈ গৈ ৰেলৰ পৰা সন্ধানহীন হৈছিল দুগৰাকীকৈ ব্যক্তি বহিৰাজ্যলৈ কৰ্মসংস্থাপনৰ বাবে গৈছিল দুগৰাকীকৈ ব্যক্তি ইয়াৰ পিছতে সন্ধানহীন হৈ আছে ব্যক্তি দুগৰাকী সন্ধানহীন নীলু ৰায়ৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰিছে অন্ধ্ৰপ্ৰদেশৰ চিৰালা ষ্টেচনত নীলু ৰায়ৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বৰ্তমানে সন্ধানহীন শৈলেন্দ্ৰ কুমাৰ দাসৰ মৃতদেহ 19 আগষ্টত দুয়ো গৈছিল বাংগালোৰলৈ উৰিষ্যাত শেষবাৰৰ বাবে যোগাযোগ হৈছিল পৰিয়ালৰ সৈতে তাৰপিছত মোবাইল চুইচ অফ হৈ পৰে দুয়োৰে শুক্ৰবাৰে অন্ধ্ৰপ্ৰদেশৰ চিলাৰা ষ্টেচনত উদ্ধাৰ কৰা হৈছে নীলু ৰায়ৰ মৃতদেহ জনাইছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰটো বহিৰাজ্যলৈ গৈ ৰেলৰ পৰা সন্ধানহীন হৈছিল দুগৰাকীকৈ ব্যক্তি আৰু ইতিমধ্যে সন্ধানহীন হৈ থকা নীলু ৰায় নামৰ ব্যক্তিজনৰ মৃতদেহ উদ্ধাৰ কৰিছে অন্ধ্ৰপ্ৰদেশৰ চিলাৰা ষ্টেচনত উদ্ধাৰ কৰা হৈছে নীলু ৰায়ৰ মৃতদেহ বৰ্তমানেও কিন্তু সন্ধানহীন হৈ আছে শৈলেন্দ্ৰ কুমাৰ দাস 19 আগষ্টত দুয়ো গৈছিল বাংগালোৰলৈ উৰিষ্যাত শেষবাৰৰ বাবে যোগাযোগ হৈছিল পৰিয়ালৰ সৈতে তাৰ পিছৰ পৰাই দুয়োৰে মোবাইল বন্ধ হৈ পৰে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে পৰিয়ালটোৰ মাজত হাহাকাৰ সৃষ্টি হৈছে কিয়নো 19 আগষ্টৰ পৰাই কোনো সুখ সূত্ৰ পোৱা নাই দুগৰাকী ব্যক্তি আৰু ইতিমধ্যে এগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰিছে অন্ধ্ৰপ্ৰদেশৰ চিলাৰা ষ্টেচনত উদ্ধাৰ কৰা হৈছে নীলু ৰায় নামৰ ব্যক্তিজনৰ মৃতদেহ আৰু শুক্ৰবাৰে অন্ধ্ৰপ্ৰদেশৰ চিৰালা ষ্টেচনত উদ্ধাৰ কৰা হৈছে ব্যক্তিগৰাকীৰ মৃতদেহ আৰু যিহেতু 19 আগষ্টত দুয়ো গৈছিল বাংগালোৰলৈ ইয়াৰ পিছৰ পৰাই উৰিষ্যাত শেষৰবাৰৰ বাবে দুয়োৰে কথা হৈছিল পৰিয়ালৰ সৈতে ইয়াৰ পিছৰ পৰাই কোনো যোগাযোগ নাই তেওঁলোকৰ সৈতে পৰিয়ালৰ লোকৰ আৰু বৰ্তমান ফোন অফ হৈ থকা বুলি জানিব পৰা গৈছে ইয়াৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে অঞ্চলটোত আৰু যিহেতু বহিৰাজ্যলৈ গৈছিল কাম বিচাৰি দুই ট্ৰেইনেৰে গৈছিল দুয়োগৰাকী ব্যক্তি এগৰাকীৰ নাম আছিল নীলু ৰায় আৰু আনগৰাকী আছিল শৈলেন্দ্ৰ কুমাৰ দাস দুয়োগৰাকী গৈছিল 19 আগষ্টত ৰেলেৰে গৈছিল উৰিষ্যালৈ উৰিষ্যাত শেষবাৰৰ বাবে যোগাযোগ হৈছিল পৰিয়ালৰ সৈতে ইয়াৰ পিছৰ পৰাই দুয়োৰে ফোন অফ হৈ আছে আৰু কোনো যোগাযোগ কৰিব পৰা নাই এতিয়া পৰিয়ালৰ লোকে ইয়াৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে গোচৰ ৰুজু কৰিছে পৰিয়ালৰ লোকে কিন্তু কোনো সুমসূত্ৰ উলিয়াব পৰা নাই আৰু এই ঘটনাৰ পিছতে এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে অঞ্চলটোত পুনৰবাৰ জনাইছো বহিৰাজ্যলৈ গৈ সন্ধানহীন হৈ আছিল দুগৰাকীকৈ ব্যক্তি আৰু ইয়াৰে এগৰাকী ব্যক্তিৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰিছে নীলু ৰায় নামৰ ব্যক্তিগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে অন্ধ্ৰপ্ৰদেশৰ চিলাৰা ষ্টেচনত উদ্ধাৰ কৰা হৈছে মৃতদেহটো বৰ্তমানেও সন্ধানহীন হৈ আছে শৈলেন্দ্ৰ কুমাৰ নামৰ ব্যক্তিজন 19 আগষ্টত দুয়ো গৈছিল বাংগালোৰলৈ গৈছিল ইয়াৰ পিছতেই উৰিষ্যাত শেষৰবাৰৰ বাবে যোগাযোগ হৈছিল পৰিয়ালৰ সৈতে ইয়াৰ পিছৰ পৰাই দুয়োৰে ফোন অফ হৈ পৰে আৰু কোনো ধৰণৰ যোগাযোগ কৰিব পৰা নাই এতিয়া ব্যক্তিগৰাকীৰ সৈতে আৰু শুক্ৰবাৰে এজনৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰিছে চিলাৰা ষ্টেচনত উদ্ধাৰ কৰা হৈছে নীলু ৰায়ৰ মৃতদেহ আৰু বহিৰাজ্যত পুনৰ কৰ্মসংস্থাপন বিচাৰি যোৱা দুগৰাকীকৈ ব্যক্তি সন্ধানহীন হৈ আছিল 19 আগষ্টৰ পৰা আৰু ইতিমধ্যে এগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰিছে সন্ধানহীন হৈ থকা নীলু ৰায় নামৰ ব্যক্তিগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে পাথাৰকান্দিৰ আছিল দুয়োগৰাকী ব্যক্তি আৰু এগৰাকী মৃতদেহ উদ্ধাৰ কৰিছে কিন্তু আনগৰাকীৰ কোনো সুসূত্ৰ বৰ্তমানে উলিয়াব পৰা নাই অন্ধ্ৰপ্ৰদেশৰ চিলাৰা ষ্টেচনত এগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰিছে আনগৰাকী বৰ্তমানেও সন্ধানহীন হৈ আছে
Arisa Hekbar Babe Poriyalor Hoite Jogajog Hoisil Teolokor Iyar Pisor Pray Duire Phone Off Hoise Aru Bortoman Kono Dhoroner Jogajog Koribo Para Nai Ezonor Mitode Uddhar Korise Itimoddhe Andhra Pradeshor Eta Railway Stationot Uddhar Kora Hoise Mitode